Hello guys, welcome back to my YouTube channel. আজি unboxing কৰি দেখাম আপোনালোকক Oppo A16 মোৰ লগত বন্ধুসকল যেটো ভেৰিয়েন্ট আছে 4GB 64GB বন্ধুসকল বেছি দীঘলীয়া নকৰো খুব শৰ্টকৈ unboxing কৰি দেখাম গতিকে ভিডিওটো আগলৈকে চাই থাকক আৰু ইয়াৰ লগতে ইয়াৰ প্ৰাইস ডিটেইলছ গুটেখিনি মই আপোনালোকক জনাম ঠিক আছে বন্ধুসকল বেছি দেৰি নকৰো আমি বক্সটো unboxing কৰো বক্সটো unboxing কৰাৰ আগতে মই আপোনালোকক বক্সৰ ওপৰত কিছুমান ডিটেইলছ আছে সেইখিনি আপোনালোকক অকনমান জনাই দিও বন্ধুসকল মোৰ লগত যেটো ভেৰিয়েন্ট আছে 4GB 64GB আপোনালোকে দেখা পাইছে ইয়াতে লিখা আছে Oppo A16 যেটো ইয়াৰ মডেল নাম্বাৰ হয় লগতে ইয়াৰ বেক সাইডে যদি মই আপোনালোকক দেখাব যাওঁ ইয়াতে ভেৰিয়েন্টটো লিখা আছে 4GB 64GB কালাৰটো দেখিছে ৰয়েল গ্লো কালাৰ ৰয়েল গোল্ড কালাৰ আৰু বেটাৰী ক্যামেৰা গোটেই কি ডিটেইলছ আছে ঠিক আছে বেছি দেৰি নকৰো আমি বক্সটো আনবক্সিং কৰো আনবক্সিং কৰাৰ লগতে বন্ধুসকল বক্সটো এটো মই সাইডত ৰাখিলো আৰু ইয়াৰ পিছতে কি আছে আমি চাওঁ বক্সৰ ভিতৰত এটো আমি সাইডত ৰাখো বন্ধুসকল ফাৰ্ষ্টতে আমি দেখা পাওঁ এটা সৰু বক্স যেটো ভিতৰত এতে কভাৰটো সকলো ব্ৰ্যান্ডে প্ৰায় 14000 13000 ৰ মানে ফোনত প্ৰভাইড কৰে ফাৰ্ষ্টতে আমি দেখা পাই তো কভাৰ এটা নৰমাল এটা কভাৰ প্ৰভাইড কৰিছে বহুত ভালো নহয় বেয়াও নহয় আপোনালোকে ইউজ কৰিব পাৰিব আদাৰৱাইজ আপোনালোকে আফটাৰ মাৰ্কেটৰ পৰা পিছত আপোনালোকে কিনি ল'ব পাৰিব আৰু নেক্সট ইয়াতে আছে ডকুমেন্টেশন যিখিনি আপোনালোকে সাধাৰণতে কোনো নপঢ়ে Oppo বেন্ডিং এখিনিও আমি সাইডত ৰাখো SIM ইজেক্টৰ পিন বন্ধুসকল এটো আমি সাইডত ৰাখিলো নেক্সট ইয়াৰ ভিতৰত আৰু একো নাই এটো আমি সাইডত ৰাখিলো ইয়াৰ ভিতৰতে আহিল বন্ধুসকল ফোনটো ফাৰ্ষ্টতে আমি সাইডত ৰাখিম ইয়াৰ পিছত বক্সৰ ভিতৰত আৰু কি আছে আমি চাই লওঁ ইয়াৰ পিছত আমি দেখা পাওঁ এটা এডাপ্টাৰ যেটো ডিটেইলছটো মই দেখাই আছো 18 ওয়াট ফাষ্ট চাৰ্জাৰ হয় এটো আমি সাইডত ৰাখিলো আৰু ইয়াৰ পিছতে আছে বক্সৰ ভিতৰত এডাল টাইপ C ডাটা কেবল ঠিক আছে বন্ধুসকল বক্সৰ ভিতৰত ইমানতে কোনো ধৰণৰ হেডফোন প্ৰভাইড কৰা নাই আমি বক্সটো সাইডত ৰাখো আৰু ফোনটোলৈ আগবঢ়ো বন্ধুসকল ফোনটো ঠিক এনে ধৰণৰ মই আপোনালোকক জনাইছোই ফোনটো ৰয়েল গোল্ড কালাৰত এভেইলেবল আছে মোৰ ওচৰত এটো ফোনটো মই যিমানখিনি পাৰিছো আপোনালোকক ডিটেইলছ ক'বলৈ চেষ্টা কৰিম ইয়াৰ লগতে যদি কিবা ডিটেইলছ ক'ব থাকি যায় আপোনালোকে কমেন্ট বক্সত মোক কমেন্ট কৰি জনাব লগতে আপোনালোকে কি মোবাইলত আনবক্সিং চাব বিচাৰে হেই মোক কমেন্ট বক্সত কমেন্ট কৰি পেলাই জনাব বন্ধুসকল ট্ৰিপল কেমেৰা ইয়াতে এভেইলেবল আছে ফ্ল্যাশ আছে গুটেখিনি ডিটেইলছ মই আপোনালোকক জনাই আছো ফাৰ্ষ্টতে আমি স্টাৰ্টিং কৰো বেক সাইডৰ পৰা যদি আমি ক'বলৈ যাওঁ ট্ৰিপল কেমেৰা আছে 13 মেগাপিক্সেল 2 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল মোৰ লগত যেটো ভেৰিয়েন্ট আছে 4GB and 64GB বন্ধুসকল ইয়াৰে বেটাৰী আছে 5000 mAh বেটাৰী আপোনালোকক প্ৰভাইড কৰিছে আপোনালোকৰ নৰমাল ইউজাৰ আপোনালোকে 2-3 দিনলৈকে ইউজ কৰিব পাৰিব যদি আমি ফোনটো ওপৰৰ হেড সাইডৰ পৰা যদি চাওঁ ইয়াতে কোনো ধৰণৰ নয়েজ কেনসেলেশন মাইক দিয়া হোৱা নাই যদি আমি অলপ সাইডৰ পৰা বেকা কৰি চাওঁ লেফট সাইডে ইয়াতে আপোনালোকে SIM ইজেক্টৰ পিনটো পাব ইয়াতে আপোনালোকে দুখন SIM এটা মেমৰি কাৰ্ড আপোনালোকে ইউজ কৰিব পাৰিব লগতে ইয়াতে আছে ভলিউম আপ এণ্ড ভলিউম মাইনাস আৰু ইয়াতে একো পাৱাৰ বটন প্ৰভাইড কৰা নাই পাৱাৰ বটন ৰাইট সাইডে আছে মই হেখিনি আপোনালোকক ডিটেইলছত জনাই আছো তলৰ সাইডে যদি আমি চাব যাওঁ ইয়াতে হেডফোন জেক 3.5 হেডফোন জেক আছে প্ৰাইমাৰী মাইক USB টাইপ C পইণ্ট আৰু লগতে প্ৰাইমাৰী স্পিকাৰ ইয়াতে সিঙ্গল স্পিকাৰ প্ৰভাইড কৰিছে ডুৱেল স্পিকাৰ প্ৰভাইড কৰা নাই ইয়াৰ লগতে মই যদি ৰাইট সাইডে দেখাওঁ ইয়াতে আপোনালোকে বডি সাইডত পাৱাৰ লক বটন লগতে ফিংগাৰপ্ৰিন্ট সেন্সৰ ইয়াতে প্ৰভাইড কৰিছে আৰু ডিসপ্লে সাইজ যদি মই ক'বলৈ যাওঁ ইয়াতে ফুল HD প্লাস ডিসপ্লে আপোনালোকক প্ৰভাইড কৰা নাই HD প্লাস ডিসপ্লে প্ৰভাইড কৰিছে ডিসপ্লে সাইজ হৈছে 6.52 ইঞ্চ ডিসপ্লে গতিকে মই ফোনটো যিমানখিনি পাৰিছো বন্ধুসকল আপোনালোকক ডিটেইলছত কৈছো যদি ইয়াৰ ভিতৰতে কিবা থাকি গৈছে আকৌ আপোনালোকক জনাইছো আপোনালোকে মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব ঠিক আছে বন্ধুসকল ফোনটো মই অন কৰো আপোনালোক অলপমান মই ডিজাইন ওয়াইজ আপোনালোকক দেখাই দিছো ঠিক এনে ধৰণৰ দেখিবলৈ অন কৰাৰ লগে লগে ফাৰ্ষ্টতে আহে Oppo বেন্ডিং আৰু ইয়াতে এন্ড্ৰইড যেটো ইউজ কৰা 11 এন্ড্ৰইড ইউজ কৰা হৈছে গতিকে বন্ধুসকল খুব এটা ধুনিয়া ফোন ডিজাইন ওয়াইজ পাৰ্সোনালি মোৰ বহুতেই ভাল লাগিছে আশা কৰো আপোনালোকো ভাল লাগিব যদি আপোনালোকে পাৰচেজ কৰিব বিচাৰে মোৰ ডেসক্ৰিপচনত কন্টাক্ট নম্বৰ থাকিব মোৰ পৰা আপোনালোকে পাৰচেজ কৰিব পাৰিব আৰু ইয়াতে হোম ডেলিভাৰী ফ্ৰী হ'ব আমি ফোনটোলৈ আগবাঢ়ো ফোনটো ষ্টাৰ্টিং কৰি আছো আৰু ষ্টাৰ্টিং কৰাৰ পিছতে আপোনালোকক মই ইয়াৰ ডিটেইলছখিনি ক'বলৈ চেষ্টা কৰিম বন্ধুসকল ইয়াৰে দাম আছে অনলাইন অফলাইন আজিকালি প্ৰাইস সেমই দাম হয় আৰু ইয়াৰে দামটো আছে 13500 গতিকে বন্ধুসকল ফোনটো ডিজাইন ওয়াইজ দেখিবলৈ ঠিক এনে ধৰণৰ ডিসপ্লে কেমেৰা বডি গোটেইখিনি মই আপোনালোকক দেখাইছো বন্ধুসকল যদি বন্ধুসকল আপোনালোকে মোৰ পৰা পাৰচেজ কৰিব বিচাৰে ডেসক্ৰিপচনত লিংক থাকিব আপোনালোকে কন্টাক্ট কৰিব
এতিয়া যদি আমি ছেটিংছত যাওঁ, ছেটিংছত কিছু ডিটেইলছ আছে, মই সেইখিনি আপোনালোকক জনাই দিম। ফাৰ্ষ্টতে আপোনালোকক মই এণ্ড্ৰইড ভাৰ্চনটো দেখাইছোঁ, আগতে জনাইছোঁ 11 ভাৰ্চন, এণ্ড্ৰইড 11 ভাৰ্চন ইউজ কৰা হৈছে। ছেটিংছত যদি যাওঁ মডেল নাম্বাৰত থাকিব, এডিশ্যনেল ছেটিংছত আপোনালোকে গোটেই সকলোবিলাক আপোনালোকে জানে। তাৰ পিছতো মই আপোনালোকক অলপমান ডিটেইলছ ক'বলৈ চেষ্টা কৰিম, যিমানখিনি পাৰোঁ আপোনালোকক ক'বলৈ চেষ্টা কৰিম। ছেটিংছটো যদি আমি অন কৰোঁ, ফাৰ্ষ্টতে ডিভাইচ নেম আহিলে Oppo A16 আৰু ইয়াতে এণ্ড্ৰইড ভাৰ্চনটো দেখাইছে আপোনালোকৰ 11 এণ্ড্ৰইড ভাৰ্চন আৰু ৰেম দেখাইছে 4GB আৰু ডিভাইচ ষ্ট'ৰ দেখাইছে 64GB। গোটেইখিনি ডিটেইলছ ইয়াতে থাকে, ইয়াতে IMEI ষ্টেটাছ থাকে, যিটো মই আপোনালোকক নেদেখাওঁ। এইটো বেক মাৰি দিছোঁ মই। বন্ধুসকল, অভাৰঅল ফোনটো ঠিক এনেধৰণে দেখিবলৈ আপোনালোকে পাৰ্চেছ কৰিব পাৰে। 13,500 যদি আপোনালোকৰ বাজেট আছে, এইটো এটা ফোন আপোনালোকে পাৰ্চেছ কৰিব পাৰে। এনেধৰণৰ ফোনটো মই ডিজাইন ৱাইজ আপোনালোকক আকৌ এবাৰ দেখাবলৈ চেষ্টা কৰিম। অনলাইন পাৰ্চেছো কৰিব পাৰে, আপোনালোকে অফলাইন পাৰ্চেছো কৰিব পাৰে। দাম চেমেই আহিব আৰু প্লেচ অনুযায়ী কিছু দাম ক'ৰবাত কম হয়, ক'ৰবাত বেছি হয়, কিন্তু নৰ্মেল প্ৰাইচ ইয়াৰ 13,500। মোৰ পৰা পাৰ্চেছ কৰিব পাৰিব 13,500ত। গতিকে ডেছক্ৰিপশ্যনত লিংক থাকিব আৰু কণ্টেক্ট নাম্বাৰ থাকিব। যদি আপোনালোকৰ মোৰ পৰা পাৰ্চেছ কৰিব বিচাৰে, কণ্টেক্ট কৰিব, আপোনালোকৰ ফ্ৰী হোম ডেলিভাৰী। বন্ধুসকল, ভিডিঅ'টো আচলতে ইমানতে শেষ কৰিছোঁ, বেছি দীঘলীয়া নকৰোঁ। মই আগতেই কৈছোঁ আপোনালোকক কুইক আনবক্সিং কৰি দেখাম। লগতে আপোনালোকে কি ভিডিঅ' আনবক্সিং চাব বিচাৰে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ভিডিঅ'বিলাক খুব নতুনকৈ আৰম্ভ কৰিছোঁ চেনেলটো, গতিকে যিমানখিনি ক'ব পাৰিছোঁ কৰিছোঁ। কিবা থাকি গৈছে, আপোনালোকক থাকি যদি গৈছে বন্ধুসকল, আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি যাব। বন্ধুসকল, ভিডিঅ'টো ইমানতে শেষ কৰিম। শেষত আকৌ এবাৰ আপোনালোকক অনুৰোধ ৰাখিছোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো লাইক কৰি দিব আৰু ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিব। আজিলৈকে ইমানতে শেষ কৰিছোঁ। বাই বাই।